নমস্কাৰ, মই সঞ্জীৱে আকৌ আহিছোঁ এটা নতুন ভিডিঅ'লৈ। যোৱা ভিডিঅ'টোত মই কৈছিলোঁ যে আমি ভুচি আঁতৰাই চৰাইখিনি খোজ কাঢ়িব পাৰে নাই আপোনালোকক দেখাম। আপোনালোকে চাওক, আজি চৰাইৰ বয়স 7 দিন। আমি ভুচিটো আঁতৰাই দিলোঁ। আজি ৰাতিপুৱা আঁতৰোৱা হৈছে। আঁতৰাই দি আমি চাইছোঁ ধুনীয়াকৈ পোৱালিখিনি খোজ কাঢ়িব পাৰিছে। কোনো ধৰণৰ প্ৰব্লেম আমি দেখা নাই আৰু দেখা নাযাব। তো চাওক, আজি 7 দিনত পোৱালি আমি ধুনীয়াকৈ এৰি দিব পৰা গৈছে। কিন্তু এটা কথা, ঠাণ্ডা দিনত 7 দিনত এৰিব পৰা নাযাব, মানে ভুচিটো আঁতৰাই দিব পৰা নাযাব। কিন্তু বৰ্তমান তেনেকুৱা ঠাণ্ডা নাই বাবে আমি এৰি দিছোঁ। চাওক 7 দিনৰ পোৱালিৰ গ্ৰ'থ। মই ৱেটটো কিমান আছে নকওঁ, আপোনালোকে নিজেই লক্ষ্য কৰি চাওক কিমান ৱেট আছে, আপোনালোকে নিজেই গম পাব। তো দেখিলে কিমান কম ভুচিতে আমাৰ ফাৰ্মিং কৰিব পৰা যায়। আৰু এই ফাৰ্মখনৰ মই প্ৰতিটোৱেই আপোনালোকক দেখাই যাম ডাঙৰ হোৱালৈকে। ইয়াৰ গ্ৰ'থ কেনে ধৰণৰ আহে আপোনালোকক চব দেখাই যাম। আপোনালোকে বৰ্তমান চাওক ইয়াৰ গ্ৰ'থটো 7 দিনতে কি ধুনীয়া এটা গ্ৰ'থ আহিছে। মই ৱেটটো নকওঁ, আকৌ কৈছোঁ ৱেটটো নকওঁ, আপোনালোকে নিজেই চাওক ইয়াৰ ৱেটটো। কিন্তু ছাইড পলিথিনটো অলপ আপোনালোকে মেইনটেনেঞ্চ কৰিব লাগিব। সেইটোৰ ওপৰত এটা ভিডিঅ' দেখাম। যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। ধন্যবাদ।